ফের দুই চিকিৎসক গ্রেফতার গ্রেফতার পুলিশের অভিযানে মোট কাছার জেলায় ভূয়ু চিকিৎসকদের বিরুদ্ধে পুলিশের অভিযান অব্যাহত রয়েছে গত কয়েকদিনের মধ্যে জেলার বিভিন্ন এলাকা থেকে ছয় জন ভূয়ু চিকিৎসককে গ্রেফতার করার পর আরেক দফায় আরো দুজনকে গ্রেফতার করেছে পুলিশ বরখোলা উজ্জেরিঘাট অঞ্চল থেকে গ্রেফতার করা দুই ভয় চিকিৎসকের নাম নিহার হোসেন মাজার ভূয়া ও রাথে শ্যাম রবি তারা দীর্ঘদিন ধরে মেডিকেল কলেজের ভূয়ু এমবিবিএস ডিগ্রি ব্যবহার করে চিকিৎসা চালিয়ে আসছিলেন অভিযানের সবই সংশ্লিষ্ট ফার্মেসি থেকে ভয়ু। বহু উদ্ধার করা হয়েছে কাছাড় জেলার পুলিশ সুপার টোমাল মাহাতু জানার গোপন সূত্রে পাওয়া তথ্যের ভিত্তিতে এই অভিযান চালানো হয় তিনি আরও জানান অবস্থিত দুইটি ভূয়া এজেন্সি থেকে সরদ সংগ্রহ করে চিকিৎসা চালাতেন অভিযুক্তরা দুই এজেন্সির বিরুদ্ধেও তদন্ত অব্যাহত রয়েছে এরিয়ে কাছা জেলায় মোট 8 আটক হয়েছেকে গ্রেফতার করেছে পুলিশ সিনিয়র পুলিশ সুপার ডবল মাহাতো স্পষ্ট জানিয়ে দেন জেলার মানুষের জীবন নিয়ে ছেলে খেলা করা হয়েছেকে চিকিৎসকদের বিরুদ্ধে পুলিশের অভিযান ভবিষ্যতেও উচ্চলতে থাকবে রিপোর্ট আজকের বরাক টিভি প্রেজেন্স আজকের বরা এট ডিজিটাল ইউনিট অফ আদ্রিজা এন্টারপ্রাইজ ভ্যালি সিমেন্ট ভ্যালি স্ট্রং

তেওঁলোকৰ নিজৰ এজন কোৱালিফাইড বা ডিগ্ৰীধাৰী ডক্টৰ হিচাপে তেওঁলোকে তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে তাৰে এজনৰ নাম হ'ল নিহাৰ হুছেইন ব মাজৰ ভূঞা তেওঁ পঁয়ত্ৰিছ বছৰ বয়স তেওঁৰ পিতৃৰ নাম হ'ল নৰুদ্দিন মাজৰ ভূঞা বৰখলা পাৰ্ট টু তেখেতক যেতিয়া আমি সোধ পোছ কৰোঁ তেখেতক দেখিছোঁ তেওঁ এম বি বি এছৰটো চাৰ্টিফিকেট হেৰি কাগজ তেওঁ আছে পেড আছে তাৰ লগতে তেওঁ এম ডি আৰু ডি এম এ বুলি এইকেইটা তেওঁ পেডত তেওঁ লিখি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু সৰ্বসাধাৰণ ৰোগীক তেওঁ আৰ্থিকভাৱে শোষণ কৰি আছিলে আৰু তেওঁৰ যিটো ফাৰ্মাচী আছিলে সেই ফাৰ্মাচীটোৰ নাম হ'ল দিনচান ড্ৰাগছ আৰু এটা আছিলে চানিয়া ড্ৰাগছ এই দুয়োটা ড্ৰাগছৰ মানে যিটো ফাৰ্মাচী খুলি তেওঁ তাতে নিজৰ চেম্বাৰ খুলি তাত তেওঁ চিকিৎসা সেৱা চিকিৎসা আগবঢ়াই আছিলে আৰু দ্বিতীয়জন ব্যক্তি হ'ল ৰাধেশ্যাম ৰবিদাস তেওঁ ঘৰ হ'ল জিৰিহাট বজাৰ জিৰিহাট তাত তেওঁ থাকি তেওঁ নিজকে এজন ডিগ্ৰীধাৰী এম বি বি এছ ডাক্তৰ হিচাপে তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি যেতিয়া গোটেই বিষয়টো অনুসন্ধান কৰোঁ অধুল কালত দেখা গ'ল যে দুয়োজন ব্যক্তিয়ে তেওঁলোকৰ ভুৱা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ভুৱা তেওঁলোকৰ পেড আৰু ভুৱা তেওঁলোকৰ চিম্বল এইবিলাক লগাই তেওঁলোকে সেই স্থানীয় ৰাইজক আৰু দুৰ্গত লোকক তেওঁ চিকিৎসা সেৱা আগবঢ়াই আগবঢ়োৱাৰ নামত আৰ্থিকভাৱে শোষণ কৰি আছিলে আৰু দুইজনকে সোধ পোছ কৰোঁতে মই নিজেও সোধ পোছ কৰিছোঁ আৰু দুইজনকে সোধ পোছ কৰোঁতে তেওঁলোকে সেই কথা স্বীকাৰ কৰিছে আৰু তেওঁলোকে যিবিলাক ৰোগীক লৈ চিকিৎসা সেৱা আগবঢ়াইছিলে সেই ৰোগীসকলেও আমাক তেওঁলোকৰ জৱান বন্দী আমি লৈছোঁ তেওঁলোকেও জনাইছে যে তেওঁলোকে তাতে চিকিৎসা তেওঁলোকে লাভ কৰিছিলে আৰু তেওঁলোকক আৰ্থিকভাৱে শোষণ কৰা হৈছিলে গতিকে বৰ্তমান সময়ত আমাৰ এই অভিযান অব্যাহত আছে আৰু এই অভিযান কালতে আমি কিছুসংখ্যক লোকক আমি নাম আমি শ্বৰ্টলিষ্ট কৰি অনুসন্ধান কৰি আছিলোঁ অনুসন্ধান কালতো তেওঁলোকে ভুৱা চিকিৎসক হিচাপে প্ৰমাণিত হৈছে কিন্তু তেওঁলোকে বহুত কেইজন লোক বৰ্তমান পলাতক অৱস্থাত আছে আৰু এই ইয়াৰ যি প্ৰাৰম্ভিক তদন্তত আমি দেখিছোঁ যে শিলচৰত অৱস্থিত দুটা এজেঞ্চিয়ে এতিয়া মই নাম নকওঁ দুটা এজেঞ্চিয়ে ভুৱা এজেঞ্চি তেওঁলোকে তেওঁলোকক ভুৱা এম বি বি এছৰ চাৰ্টিফিকেট যোগান ধৰাত তেওঁলোকক সহায় কৰিছে গতিকে আমি সেইখিনিও অনুসন্ধান কৰি আছোঁ আৰু সেই যিকেইজন ব্যক্তিয়ে এই ভুৱা এজেঞ্চি চলাই আছিলে তেওঁলোককো আমি বৰ্তমান আমি অনুসন্ধানৰ পাৰভিউত আমি তেওঁক ৰাখি তেওঁলোকক ৰাখিছোঁ আৰু অতি শীঘ্ৰেই আমি আৰু কেইবাজন ব্যক্তিক আমি ভুৱা চিকিৎসকে আমি কৰায়ত্ব কৰি তেওঁলোকক আমি অনাৰেবল আদালতত আমি হাজিৰ কৰাবলৈ সক্ষম হ'ব বুলি আশা কৰিছোঁ আৰু এই যিটো চক্ৰই ইয়াত কাম কৰি আছে ইয়াৰ বিৰুদ্ধে আমি কঠোৰ হৈ আছোঁ আৰু কোনো ধৰণৰ এনেকুৱা অবৈধ স্বাস্থ্যসেৱাৰ নামত অবৈধ ব্যৱসায় চলাই থকা যিকোনো ব্যক্তি আৰু আৰু যিকোনো অনুষ্ঠানৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ বৰ্তমানলৈকে আমি আঠজন ব্যক্তিক এৰেষ্ট কৰিছোঁ আৰু সকলোকেইজনী চিকিৎসকে ভুৱা আৰু लाभ कर तथ्य मैं सम्पूर्ण रूपे आभुआ भरी दुर्गत लोक और स्थानीय राइजे आर्थिक भाव चिकित्सा सेवार नाम शोषण कर दीवारे सब झेलता है मजबूती से सालों चलता है बराक वैली की नई पहचान मजबूती का दूसरा नाम वैली सीमेंट वैली स्ट्रंग वेरी स्ट्रॉ